সকলোকে পুনৰবাৰ আমাৰ চেনেললৈ স্বাগতম জনাইছো আৰু আজি মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব ওলাইছো কুৰকুৰে পনীৰ পকোৰাৰ এটা ৰেচিপি আৰু আশা কৰিছো আপোনালোকে ৰেচিপিবিধ ভাল পাব আৰু ভিডিওটো শেষলৈকে স্কিপ নকৰাকৈ চাই যাব। পনীৰ পকোৰা বনাবৰ কাৰণে মেইন ইনগ্ৰেডিয়েন্ট হৈছে পনীৰ আৰু পনীৰ লৈ লৈছো মই 250 গ্ৰাম আৰু টুকুৰাকৈ কাটি লম। আপুনি আপোনাৰ পছন্দ অনুযায়ী টুকুৰা কৰি ল'ব পাৰে আৰু মই এনে ধৰণে দীঘলকৈ কাটি লৈছো আৰু কেইটুকুৰামান সৰুকৈ কাটি ৰাখিছো। দীঘলকৈ কাটিলে দেখিবলৈ ভাল লাগে। ভিডিওটো শেষলৈকে আপোনালোকে চাই যাব। কুৰকুৰে কৰাৰ টিপছ মই মোৰ এক্সপেৰিমেন্ট কৰি মই যি বুজিছো সেয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। পনীৰখিনি কটাৰ পিছত ইয়াত প্ৰয়োজন অনুসৰি নিমখ, হালধি আৰু অকণমান মছলা, ৰেড চিলি পাউডাৰ, জিৰা আৰু ধনিয়া পাউডাৰ দি ল'ম আৰু আটাইখিনি আমি হাতেৰে ভালদৰে মিক্স কৰি ল'ম। হাতেৰে মিক্স কৰোঁতে সাৱধান হ'ব লাগিব, অলপ লাহে লাহে মিক্স কৰিব লাগিব যিহেতু পনীৰ ভাগি যোৱাৰ সম্ভাৱনা আছে। গতিকে লাহেকৈ এনেকৈ আমি মিক্স কৰি ল'ম। আৰু এয়া লৈ লৈছোঁ কৰ্ণফ্লেক্স প্ৰথমতে মই সৰু কাপ এটাৰে 1 কাপ লৈছিলোঁ, পিছত মোৰ আৰু প্ৰয়োজন হ'লে লৈ ল'ম আৰু এনে ধৰণে হাতেৰে অকণমান ক্ৰাছ কৰি ল'ম। মিক্সিত দিব নালাগে, মিক্সিত দিলে একেবাৰে গুড়ি হৈ যাব। আৰু ইয়াত লৈ লৈছোঁ কৰ্ণফ্ল'ৰ 3 চামুচ আৰু ৰাইচ ফ্ল'ৰ 2 চামুচ আৰু ইয়াৰ পৰা এটা স্লাৰি তৈয়াৰ কৰি ল'ম। আৰু ইয়াতে দি দিছোঁ হালধি অকণমান আৰু একেখিনি মছলা অলপ পানী অলপকৈ দি আমি স্লাৰিটো ৰেডি কৰি ল'ম। ইয়াত আপোনালোকে ৰাইচ ফ্ল'ৰ সলনি বেচন ইউজ কৰিব পাৰে। মই অকণমান ডাঠ কৰিবৰ কাৰণে কৰ্ণফ্ল'ৰ আৰু অলপমান দি দিলোঁ 1 চামুচমান। মুঠতে এইটোৱে মনত ৰাখিব লাগিব যাতে কৰ্ণফ্ল'ৰ পৰিমাণ ৰাইচ ফ্ল'ৰ বা বেচনতকৈ অলপ বেছি হয় আৰু কনচিষ্টেন্সিটো দেখুৱাই দিছোঁ এনেকুৱা হ'ব লাগিব। আৰু তাৰ নেক্সট ষ্টেপত যাওঁ আমি। এনেধৰণে পনীৰ এটুকুৰা লৈ লৈছোঁ আৰু স্লাৰিখিনি ডিপ কৰি দিম আৰু কৰ্ণফ্লেক্স দি কোট কৰিম। পুনৰ আমি ডিপ কৰিম স্লাৰিত আৰু কৰ্ণফ্লেক্সেৰে কোট কৰিম আৰু এনেধৰণে আমি আটাইখিনি ৰেডি কৰি ল'ম। ডাবল কোটিং কৰাটো খুবেই জৰুৰী যিহেতু আমি কুৰকুৰে পনীৰ পকোৰা বনাম, গতিকে আমি ডাবল কোটিং কৰিবই লাগিব। কুৰকুৰে পনীৰ পকোৰা বনোৱাৰ এইটো এটা টিপছ, গতিকে এইটো স্কিপ নকৰিব। এয়া এনেধৰণে আমি আটাইখিনি ৰেডি কৰিম ফ্ৰাই কৰিবৰ কাৰণে। এখন ননষ্টিক পেনত ৰিফাইণ্ড অইল দি দিছোঁ আৰু জুইৰ ফ্লেম ৰাখিছোঁ মিডিয়ামত আৰু তেলখিনি অকণমান গৰম হওঁতে তাত দি দিছোঁ ৰেডি কৰি ৰখা পনীৰ কেইপিচ আৰু মিডিয়াম ফ্লেমতে আমি ভালদৰে ফ্ৰাই হ'বলৈ দিম। ফ্ৰাই কৰিবৰ কাৰণে মোৰ প্ৰায় 5 মিনিটমান সময় লাগিছিল আৰু চাৰিওফালে আমি ভালদৰে গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি থাকিম। লাহে লাহে কালাৰ চেঞ্জ হ'ব আৰু দেখিছে আপোনালোকে গোল্ডেন ব্ৰাউন হৈছেগৈ আৰু প্ৰায় মোৰ পনীৰ পকোৰা ৰেডি হৈছে। ধুনীয়া কালাৰ এটা আহিছে আৰু মোৰ এয়া পকোৰা ফাৰ্ষ্ট বেচটো ৰেডি হৈ গ'ল। আপোনালোকে যদি এনেধৰণে বনাই খোৱা নাই তেনেহ'লে নিশ্চয় এবাৰ ট্ৰাই কৰিব আৰু খাই মোক কমেণ্ট কৰি জনাব কেনেকুৱা পালে। পুনৰ দি দিছোঁ ৰেডি কৰি ৰখা পনীৰ কেইপিচ। আটাইখিনি আমি এনেধৰণে ফ্ৰাই কৰি ল'ম।
লগে লগে আমি লুটিয়াই নিদিওঁ 2 মিনিট মানৰ পিছত আমি লুটিয়াই দিম আৰু এনে ধৰণে আমি মিডিয়াম ফ্লেমতে ফ্ৰাই কৰিম এইখিনিও আমি গোল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰিম আৰু 5 মিনিট মানৰ ভিতৰতে আমাৰ পনীৰ পকোৰা ৰেডি হৈ যাব আৰু আশা কৰিছোঁ আপোনালোকে এই ৰেচিপিবিধ ভাল পালে একেবাৰে ইজি এবিধ ৰেচিপি আৰু যদি ভাল পালে নিশ্চয় লাইক কমেণ্ট কৰিবই আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি উৎসাহ যোগাব যাতে নতুন নতুন ভিডিঅ' দিবৰ কাৰণে প্ৰেৰণা পাওঁ আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব যাতে নতুন ভিডিঅ'সমূহৰ নটিফিকেশ্যন পাই থাকে এনে ধৰণে মোৰ কুৰকুৰে পনীৰ পকোৰা ৰেডি হৈ গ'ল এনে ধৰণৰ ক্ৰিস্পি ক্ৰাঞ্চি কুৰকুৰে পনীৰ পকোৰা আপোনালোকে ঘৰতে বনাই খাব পাৰে আশা কৰিছোঁ আপোনালোকে ভাল পালে ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনালোঁ